লখিমপুৰ মাৰ্কজ একাডেমীত নৱাগত আদৰণি সভা আজি লখিমপুৰ জিলাৰ কৰুণাবাৰীত অৱস্থিত লখিমপুৰ মাৰ্কজ একাডেমীৰ ছাত্ৰ ছাত্ৰীসকলৰ নৱাগত আদৰণি সভা আয়োজন কৰে জিলাখনৰ বিভিন্ন প্ৰান্তৰ পৰা অহা ছাত্ৰ ছাত্ৰীসকলৰ মাজত চিনাকী পৰ্বৰ লগতে নাচ গান প্ৰদৰ্শন কৰা পৰিলক্ষিত হয় ছাত্ৰ ছাত্ৰীসকলক উৎসাহ যোগোৱাৰ মানসেৰে শিক্ষকসকলেও গীত গাই আমোদ যোগায় লখিমপুৰ জিলাৰ আগশাৰী ব্যক্তিগত বিদ্যালয় মাৰ্কজ একাডেমীত বিভিন্ন সময়ত বিভিন্ন কাৰ্যসূচীৰ মাজেৰে ছাত্ৰ ছাত্ৰীসকলক আগুৱাই নিয়াৰ প্ৰচেষ্টা অব্যাহত ৰাখি আহিছে আজিও সকলো নৱাগত ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকৰ মাজত লুকাই থকা সুপ্ত প্ৰতিভা প্ৰকাশ কৰা পৰিলক্ষিত হয় এই লখিমপুৰ মাৰ্কজ একাডেমীত অধ্যয়ন কৰি ভাৰতৰ আগশাৰী বিশ্ববিদ্যালয় দিল্লী বিশ্ববিদ্যালয়ত অধ্যয়ন কৰিবলৈ সুবিধা পায় এজন ছাত্ৰই সেয়ে বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ শিক্ষক গোটৰ লগতে অঞ্চলটোৰ ৰাইজে আনন্দ প্ৰকাশ কৰাৰ লগতে গৌৰৱ অনুভৱ কৰা দেখা যায় আজি নৱাগত আদৰণি সভাত সভাপতিৰ আসন অলংকৃত কৰে অৱসৰপ্ৰাপ্ত অধীক্ষক পাভ চাৰিআলিৰ হাইমাদ্ৰাছাৰ চামছুল হকে আজিৰ সভাত বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ লগতে বিদ্যালয়ৰ শিক্ষক গোট স্থানীয় ৰাইজৰ অভিভাৱকো উপস্থিত থাকে দিন আজি বিগত বৰ্ষৰ কেইটাৰ দৰে আজি লখিমপুৰ মাৰ্কাজ একাডেমীত নৱাগত আদৰণি সভাখনি অনুষ্ঠিত হৈছে আৰু ৰাতিপুৱাৰ পৰা বিভিন্ন কাৰ্যসূচী ছাত্ৰ ছাত্ৰীসকলে ইয়াতে প্ৰদৰ্শন কৰিছে আমি অতিথিসকলকো নিমন্ত্ৰণ কৰিছোঁ খুব এটা মানে এনজয় কৰিছে ছাত্ৰ ছাত্ৰীসকলে আৰু আমি বিভিন্ন আমাৰ ঠাইৰ পৰা আমাৰ স্থানীয় যিসকল শিল্পী আছে শিল্পীসকলকো ইয়ালৈ নিমন্ত্ৰণ জনাইছোঁ ইয়াতে গীত মাত তেখেতসকলে পৰিৱেশন কৰিব আৰু ছাত্ৰ ছাত্ৰীসকলে খুব ফূৰ্তিৰে আজিৰ দিনটো পাৰ কৰিছে